তো গাইজ মই ট্রি হাউস এৰি থৈ গৈছিলোঁ ইফালে একদম চিনি নাপাওঁ না ভালকে তো এটা খুঁড়ি খুঁড়িলোঁ তো খুঁড়ি আৰু ইফালে ভালকে মোক বুজাই দিল ইফালে আছে বোলে সো এতিয়া যাই আছোঁ মই ট্রি হাউসলৈ আপোনালোকক দেখাম ইয়াতে কি কি আছে ট্রি হাউসটো দেখাম সো ভিডিওটো জাস্ট লাস্টলৈকে চাই থাকিব আপোনালোকে আপোনালোকে যে এইখন পাহাৰ দেখি আছে এইখনৰ ভিতৰতে আছে গছৰ ঘৰ মানে ট্রি হাউস সো ইয়াৰ ভিতৰলৈ যাম আপোনালোকক লৈ ভাৰ্চুৱেলি চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব ৱেলকাম টু ৰিচাৰ্চেক ব্লগ মই এতিয়া আছোঁ নিগামঘোলা কিবা জেগাৰ নামটো সেইটোও ভালকৈ নাজানো চ' আপোনালোকক মই দেখাম এতিয়া ট্রি হাউচ চ' আৰু বহুত ভিতৰত যাব লাগিব ইয়াৰে আৰু মই আজি অকলে আহিছোঁ চ' আপোনালোকক যিমান পাৰোঁ মই সিমানে দেখাই দিম চ' আপোনালোকে জাষ্ট ভিডিঅ'টো মোৰ লাষ্টলৈকে চাই থাকিব তো ফাইনেলি মই আহি গ'লোঁ ট্রি হাউচ এইটো নহয় আৰু ভিতৰত আছে আপোনালোকক দেখাম মই বহুত কষ্টকৈ আহিলোঁ একো চিনি নাপাওঁ চ' ইমান ভয়ানক জেগাৰ ভিতৰেদি যাই আছোঁ মই একো চিনি নাপাওঁ কোনফালেদি যাই আছোঁ আজিকালি ট্রি হাউচটো কৰিব লাগে আহি যাব মই আৰু অকলে আহিছোঁ কেয়াৰফুলি যাই আছোঁ কষ্ট কৰাৰ পিছতে মই ট্রি হাউচ পাই গ'লোঁ চ' আপোনালোকক দেখাম ট্রি হাউচৰ ভিতৰত যাই আৰু ট্রি হাউচটো কেনেকৈ বনাইছে সেইবোৰো আপোনাক কৈ দিম মই ভালকৈ জাষ্ট ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাই থাকিব আৰু যদি ভাল লাগে আপোনালোকৰ ভিডিঅ'টো প্লিজ শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক এণ্ড কমেণ্ট কৰি দিব আমাক কৈছিলে ইফালে আহিলে অলপ সোনকালে আহি পাম কিন্তু ইফালে দেখোন বহুত দূৰ হয় এই চেমটো চেমেই হ'ল মাজগাঁও হৈয়ে যাব লাগিছিল মই চ' এইটো এটা চাংঘৰ বনাই থৈ দিছে ইয়াতে আৰু ইমান ডাঙৰ জংঘলৰ মাজত এইবোৰ কি কি গছ গছ আছে ভালকৈ চিনিও নাপাওঁ এইবোৰ কি গছ হয় কিমান দিনৰ পৰা পৰি আছে দেখিছে চাগে অৱস্থা কেনেকৈ হৈছে চিয়াবোৰ আপোনালোকে দেখিব পাৰে মই ট্রি হাউচৰ তলত আছোঁ এতিয়া এতিয়া চব এইবোৰ লেতেৰা হৈ গৈছে মানুহ বেছি নাহে না এতিয়া ক'ভিড চিটুৱেশ্যনত এইটো হ'ল ট্রি হাউচ এইটো গছৰ ওপৰত বনাইছে আৰু তলত লৈ যাম মই তলত কি কি আছে দেখাই দিম ওপৰলৈ যাওঁ ভালকৈ দেখাম ট্রি হাউচটো কেনেকৈ বনাইছে এইবোৰ দেখক আপোনালোকে ডাঙৰ ডাঙৰ গছৰ তলত বনাইছে যোনবোৰ মেচিয়ৰ গছ
আর ডাঙর ডাঙর খুঁটাবোর জয়েন দিছে, এইবোৰৰ ওপৰত ট্ৰি হাউচটো বনাইছে। সবলোক এতিয়া তললৈ যাওঁ আৰু আপোনালোকক ভালকৈ দেখাই দিম তলত কি কি আছে। আৰু এইটো ঝৰ্ণাৰ পানীটো এনেকৈ ইহঁতে খোৱা পানী বনাই লওঁ। অকণ ডাঙৰকৈ পাইপ জইন দিছে, পাইপৰ লগত আন বাঁহ ফিট কৰি দিছে আৰু এইটো পানী ডাইৰেক্ট খোৱা পানী ইহঁতৰ হৈ যায়। হ'ল চৰি সেইটোৰ কাৰণে, কিন্তু নেক্সট টাইম আপোনালোকক চিঅ'ৰ দেখাই দিম। আপোনালোক দেখা নহ'ল যিহেতু ওপৰত কেইটামান কুকুৰ আছিল, মই গৈছিলোঁ না, বহুত চিঞৰি চিঞৰি চিল্লাই আছিল, সেইকাৰণে মই যাব নিদিয়ে চাগে। চ' আপোনালোক নেক্সট ভিডিঅ'ত চিঅ'ৰ দেখাই দিম। তো আজি আপোনালোক এইটো ভিডিঅ' এনজয় কৰক। লেটছ গো টু হোম নাও। বেছি টাইম ৰখোঁ কিবা কিবি হৈ যাব চাগে। চাগে দেখিব পাৰে। এতিয়া মই ক'ত আছোঁ, মোৰ নাৱৰ ফিল্ডৰ মাজত খাৰা হৈ আছোঁ। চ' এতিয়া যাই আছোঁ কোনোবালৈ, আৰু ক'ত যাই আছোঁ একো নাজানো, একো ৰাস্তা চিনি নাপাওঁ ভালকৈ, আৰু অকলে আহিছোঁ ইয়াতে। টেনশ্যন ক্ৰিয়েট হ'লে, প্ৰব্লেম ক্ৰিয়েট হ'লে বহুত দিগদাৰ হৈ যাব মোৰ কাৰণে। আৰু ইয়াতে একো নেটৱৰ্ক নাপায়, চ' অলপ কেয়াৰফুলি যাব লাগিব আৰু। কোনো গাড়ীৰ শব্দ নাই ইয়াতে,